আপনাৰ মৰমৰ জৰিয়তে ঠেঙামা চেনেলটি সাবস্ক্ৰাইব কৰক আৰু কাষতে থকা নোটিফিকেশন বেলটো ক্লিক কৰক তেতিয়াহে এই চেনেলৰ নতুন আপডেটবোৰ পাই থাকিব। মহাভাৰতৰ অৰ্জুনৰ ওচৰত গান্ধীৰ বাছিল, মোৰ হাতত নগাদা আছে, কাটি পিচ পিচ কৰি ব্ৰহ্মপুত্ৰত পেলাই দিম, হাৱাই নাপাব কোনো। নমস্কাৰ বন্ধুসকল, মই আপোনালোকৰ মাজত উপস্থিত আছো আপোনালোকৰ প্ৰিয় ইউটিউব চেনেল টলিউড হাঙ্গামা। প্ৰথমে কৰিছো আপোনালোকে প্ৰথমে চেনেলটো লাইক কমেন্ট শেয়াৰ বেল আইকনটো টিপি দিব আৰু সাবস্ক্ৰাইব কৰিব। আমাৰ বায়োগ্ৰাফি ৰাউন্ডটো আপোনালোকে নিশ্চয় চাইছে। এতিয়া আমি এটা বেলেগ ৰাউণ্ডত আহিছো আৰু মূলত কোন আছে আপুনি নিশ্চয় গম পাইছে। এতিয়া সুধিম আপোনাৰ সৰুৰে পৰা টাৰ্গেট কি আছিল? এক্টৰে হম বুলি আছিল নে? না, মোৰ পুলিচত ডিফেন্সত চাকৰি কৰিবলৈ মন আছিল। আমাৰ পৰিয়ালটো মোৰ দেউতাও ডিফেন্সতে কৰিছিল, আমাৰ পৰিয়ালটো গোটেইটো ডিফেন্সতে। মোক কৰিবলৈ মন আছে, নিদিলে দেউতাই কৰিবলৈ, বেলেগ কাম কৰিবি, কিবা কিবি বিজনেছ কৰিবি। তাৰপিছত কি হ'ল আৰু নহ'ল, আহি গ'লোঁ এইটো লাইনলৈ, এনেকৈ তেনেকৈ সোমাই পৰিলোঁহি। মই সৰুতে বৰ এক্টিং চেক্টিং কৰা নাছিলোঁ, কিন্তু লাহে লাহে আহি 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 মই সোমাই পৰিলোঁ আৰু এক্টিং জগতখনত। তেনেকৈ কৰি আছোঁ, কিন্তু এতিয়াও কয় যে পুলিচহে হ'ব লাগিছিল। নহয়, মোক মানে মই থাকোঁ তেনেকৈ আৰু মোৰ ফটকৈ হাঁহি নুঠে, মোক সৰু সৰু কথাত হাঁহি নুঠে, মই ভাল হ'ব লাগিব মানে। এতিয়া মানে মানে কিছুমান চিনেমা চাই থাকিলে মই হাঁহি নুঠে, চিনেমাখন গ্ৰহণযোগ্য হ'ব লাগিব, এটা সৰু কথা এটা হওক, ষ্টাব্লিছমেণ্টটো ভাল হ'লে বা কমেডি টাইমিং চাইমিং অ'কে থাকিলে মই হাঁহি নুঠে সৰু কথাত। মই মানুহটো তেনেকুৱা নহয়, মই হেল্পফুলেই হয়, যোনে লগ পাইছে সি গম পাব। নালাগে, অঁ আৰু মতা মানুহ বোলে অলপ গহীন হৈ থকাটো ভাল নে কি কয়? মিছা গ'লে কিডাল হ'ব। সৰুতে ভাওনা কৰিছিলোঁ, বৰ্তাই লৈ যায়, বৰ্তাই খুব মৰম কৰিছিলে। মোৰ নিজৰ বৰ্তা নহ'লেও আমাৰ পৰিয়ালৰ একেবাৰে বহুত ডাঙৰ পৰিয়াল, আমাৰ একেখনেই চোতাল, সকলোৰে 10 ঘৰমান মানুহৰ এখনেই চোতাল। আমাৰ ফিল্ড নালাগে, তাত খেলিবলৈ এখন ফিল্ডে হৈ যায়, সেইখন চোতালখনেই। বৰ্তাই লৈ গৈছিলে, খুব মৰম কৰিছিলে, বৰ্তাই ভাওনাত উলিয়াই দিয়ে। এনেই ওলাওঁ, মাত চাত ফুটিছিলে নে নাজানো, মই অলপ অলপ মনত থকাৰ পৰা ওলাই আছোঁ আৰু কণ্টিনিউৱাছলি। অঁ তেনেকৈ আহিলোঁ আৰু নগাঁৱতো প্ৰভাৱ পৰে আৰু নাটক চাটকৰ তেনেকৈ পৰে চাগে, আৰু মই ভাবোঁ পৰেই। আৰু ভাওনা কৰেই, প্ৰায়খিনি মানুহে ঘোষা গাব জানে আৰু নাম গাব জানে, প্ৰায়খিনিয়ে সকলোৱে জানে। হয় হয়, মইতো মানে কি যে অকল নগাঁৱে নহয়, সকলো উন্নত হওক, মই সেইটো কথা কোৱা নাই। সকলো উন্নত হ'ব লাগে, কিয় জানিব নালাগে, আমি জানিব লাগে। অঁ নাম ঘোষা ভাওনা বিহু সকলো জানিব লাগে, চবেই জানিব লাগে, আমি অসমীয়া হয় জানিবই লাগে আমি। এতিয়া জানিব বিচাৰিম, এখন ভিডিঅ' কৰিছিলোঁ, বহুত কেইখন কৰিছিলোঁ, কিন্তু মই তাৰে চকুত পৰা হ'ল বহাগত বিৰিণাৰ বিয়া। বহাগত বিৰিণাৰ বিয়া বিহু বিহু এন কে প্ৰডাকশ্যনত কৰিছিলোঁ। হয় হয়, বহুত এক্ট্ৰেছ আছিল চাগে আমি। তাৰপিছত মানে কোনখন অভিনয় কৰি আপোনাৰ কোনখন ভিচিডি কৰি আপোনাতকৈ বেছি ভাল লাগিছিল? দুখন ভাল লাগিছিলে। মই জেতুকা বুলি এখন কৰিছিলোঁ, 13ৰ নেকি নে 13 নহয়, 13 হ'ব পাৰে, 12-13 তেনেকুৱা। আৰু মই কৰিছিলোঁ আপোনাৰ ঢুলীয়া বুলি এখন, নাজানিছিলোঁ, আমাৰ সিদ্ধাৰ্থই মই কৰিছিলোঁ, কে কে সেয়া মই কৰিছিলোঁ। মই নাজানো তেতিয়া এক্টিং চেক্টিং, এতিয়াও নাজানো, গম পায় আপোনালোকে। শিকি আছোঁ, শিক্ষা শেষ নাই। মই নিজে চিৰিয়েলখন নিজে চাই অসন্তুষ্ট, এই কি কৰিছোঁ আৰু ভাল কৰিব পাৰিলোঁ হয়, ভালেই নালাগে, এইটো কি কৰিলোঁ মই বোলো, আৰু কৰিব পাৰিলোঁ হয়, তেনেকুৱা লাগি থাকে। হয়, সেইটো এটা প্ৰশ্ন, যেতিয়া নিজৰ চিৰিয়েলখন আপুনি নিজে চাই ছেটিছফাই নহয়, মই চাই নাজানো, মই আৰু আৰু কৰিব লাগিছে, এইটো এনেকৈ চালোঁ, মই সেইখিনি মই এনেকৈ চালোঁ, এনেকৈ কৰিব লাগিছে। কেতিয়াবা কোনোবাটো চিন ভাল লাগে, অঁ এইটো মই ভবাটো হৈ গ'ল, কিন্তু ভবা আৰু লগলৈ কৰি যোৱা বহুত ডিফাৰেঞ্চ। বহুত চলাই থাকিবলৈ মাথাটো ডাইলগে মনত ৰাখিবা নে কিবাই মনত ৰাখিবানে, মানে কি এক্টিংটো আজিকালি চবেই কৰিব আহে, মানে কি চবেই কৰি পেলাই বহুত ভাল এক্টৰ হয়তো ঘৰত বহি থাকিবলগীয়া হৈছে কিছুমানৰ কাৰণে, কম দামত বহুত এক্টৰ পাই যায়, বা কোনোবাই নাচি কৰিয়ে ডাইৰেক্ট গানলৈ, গান চান কৰিয়ে ডাইৰেক্ট এক্টিং কৰিবলৈ। এক্টিং বস্তু তেনেকুৱা নহয়। মই বহুত কষ্ট কৰিলোঁ, ভালকৈ পঢ়িলোঁ, কিতাপখন BA পাছ কৰি গ'লোঁ বা MA পাছ কৰিলোঁ, তেনেকুৱা এক্টিং নহয়। ফিলিংছ থাকিব লাগিব, বুজি পাব লাগিব, নিজৰ ফিলিংছ লাগিবই। ডাইৰেক্টৰে তোমাৰ মাথা ফালি সোমাই দিব নহয়, স্ক্ৰিপ্টটো তোমাক লিখি দিব, অঁ তুমি এনেকুৱা জেগাত হিট মাৰিবা য'ত বোলে তেনেকুৱা এটা ডাইলগ যোনেই নক'লেও হিট, তেনেকুৱা কেৰেক্টাৰ হ'লে হিট হৈ যাব, একো নাই। আপোনাৰ কেৰেক্টাৰটো যোনটো সেনেকৈ আপুনি কথা পাতে, কেৰেক্টাৰটো যেনেকুৱা ৰিয়েলত সেনেকৈ কথা পাতে নেকি মানুহৰ লগত? না পাতো অলপ কম বেলেকে পাতো তাতে যেটা কথা কিছুমান কথাটো ধৰি লওক সাহিত্যিক ভাবে যাবই আৰু মানে নিজে গুছি যাব ধৰি লওক আমি অন্য মনস্ক হৈ গাড়ী এখন চলাই কিবা বেলেক কথা ভাবি চলাই গৈ থাকিলো গাড়ীখন জায়গাতে গৈ থাকে নিজৰ ঘৰতে সোমাবগে ধৰি লওক এই তেনে কয় কিছুমান বস্তু মন আজানাকে হয়তো যায় কিন্তু অর্জুন আৰু বেলেক কৰিব লাগিব তো অকল অৰ্জুনে কৰিম নেকি অকল অৰ্জুন না কথা আছে তো মানুহ আৰু মানে কি মই শিকিব লগি আছে মই অর্জুনতে শিকিম নেকি মানুহ চাব লগি আছে আপোনালোকে চাব লাগিব তেতিয়াহে ইতিয়া কবাত উলা গেল অর্জুন গুলে মাতে নেকি বেছি লাগে আৰু চাইছে নহয় বেলেগে সি থিয়েটাৰ চাইছে মই 7 বছৰ থিয়েটাৰ আছিল থিয়েটাৰ চাইছে তাৰ পিছত সকলো অৰ্জুন গুলে ৰাজীৱ দা বা বাপন অৰ্জুন বুলি মাতে ধৰিল এতিয়া মোক কিছুমান মৰমতো মাতে চিনাকি মানুহ মাতে বৰমাহঁতে খুৰীহঁতে বা আইতাহঁতে জেঠাইহঁতে মাতে বা অৰ্জুন মোক মাহীয়ে মাতে অৰ্জুন কি খবৰ তেনেবা বজাৰত সোমাই গ'লে মাছ বেপাৰীও মাতে সিদিনা মানে মই জিমত গৈ আছো বাইকখন বাইকত বহি গৈছে দেই মই হেলমেট নাই পিনে লগতে চলাই গৈছে সি মোৰ মাছ বেপাৰীটো আঁতৰৰ পৰা দেখিছে মুছলিম মানুহ সি আঁতৰৰ পৰা দেখিছে একো নাই কোৱা সি বছ এনেকৈ দিছে এনেকৈ গৈছে সিও চাইকেল মাৰি গুচি গৈছে দেখিছে কি মাছ লৈ মই বাইকত গুচি আহিছোঁ জিমৰ ফালে সেইটোৱে ভাল লাগিছে মানে সেয়াই আৰু যেতিয়া কোনোবা অচিনাকি এজনে যেতিয়া মাতে তেতিয়া বেছি ভাল লাগে অঁ কিছুমান মানুহতো পাহৰি পেলাই ৰাস্তাৰ মাজতে ৰৈ লয় বোলো হয় মই আছোঁ এই ৰাস্তা চাইডলৈ আহি লওঁ দিয়ক অঁ এনেকুৱা হৈ যায় মানে ৰাস্তাৰ মাজতে ৰৈ দিয়ে কিছুমানে এটা বহুত বেছি ভাল লাগে আৰ কিছুমান তো বেয়াকে অপমানও কৰে এনে ধৰি না কিছুমানে তো কৈ দিব আৰু কি এক্টিং কৰি বৰ কিবা কিবি আমক তমক নাজানো কি ভাবি কয় মই বেয়া নাপাওঁ নিজে বুজি পাব মানুহ নিজে নুবুজিলে কোনো বুজাব নোৱাৰে নিজে বুজি পাব বেলেগক নকলো নিজে মনে মনে হলো লাজ পাব সেইটো হয় এতিয়া জানো বিচাৰ আপোনাৰ বডিটো কথা আপুনি পুৰা জিম মানে আপোনাৰ ৰিয়েলত কেনে গম পাব মানে ক্যামেৰা যদি গম নাপায় কিন্তু ৰিয়েলত আপোনাৰ বডিটো বেলেগ যেহেতু মই উছৰ পৰা দেখিছো জানো ঠিকে আছে চাগে ঠিকেতো আছে কিন্তু এনে কেনে মেইনটেনেন্স কেনেকে মানে কেনেকে কি কৰে কেনেকে মানে বহুত খাব লগিয়া হয় ভাতৰ বাহিৰে মিঠাটো কম খাব লাগে তেল মছলা কম ভাবে খোৱা যায় ভাতটো কমাই খাওঁ মছলাটো পৰাখিনি পক্ষত কমাই খাওঁ বাকীবিলাকতো বেছিয়ে খাব লাগে আৰু ভাল ভাল বস্তুৱে খাব লাগে এক্সাৰচাইজ কৰিব লাগে মই মানে ৰাতিপুৱা 5টাতে উঠো জিমত আহি গৈ আকৌ শ্বুটিঙত আহি মই গেপ পালে য'তে বহি দিওঁ টোপনি গুচি যায় মোৰ গুচি যায় মানে বহুত কষ্ট হয় মোৰ ৰাতি আকৌ সেই 12টা-1টাত খোৱা যায় 12টা বাজি যায় আকৌ ৰাতিপুৱা উঠা 5টাত ৰুটিন আৰু হয় হয় এতিয়া জানোচোন ফ্ৰী থকা সময়খিনি যেটো ফ্ৰী থাকে ফ্ৰী সময় কেতিয়া ওলা শ্বুটিঙো থাকে জিমো যায় কেনেকুৱা টাইমত ফ্ৰী মই কেনেকুৱা টাইমত হ'ম শ্বুটিং পেকআপ কতো মন নবহে আৰু মোৰ ডাইৰেক্ট ঘৰ কেতিয়াবা জোনালীত ৰওঁ জোনালী মোৰ পুৰণা জেগা 14-15 বছৰমান আছোঁ 14 বছৰমান আছোঁ ৰওঁ বন্ধুকেইটা লগ পাওঁ চবৰে বয়স হ'ল এতিয়া তেনেকৈ আড্ডাও নামাৰোঁ লগ পাওঁ আৰু ঘৰত যাওঁ ঘৰত গৈ মেলি আৰু মই আমাৰ হৰ দেহৰবাৰী হৰকৈ একলাই পূজা কৰিছিলে সূৰ্য তাক মাতো সি মোৰ ওচৰলৈ ক'ত আছা কি কৰিছা আহা বা সেই মোৰ তালৈকে আহক মই বেছিকেলি নাযাওঁ সিয়ে আহে আহি পেলাই দুইটাই খানা চানা বনালোঁ কথা চথা পাতিলোঁ বহিলোঁ টিভি চালোঁ কথা নহয় এনেই বহি থাকোঁ আৰু দুইটাই কিবা এটা কথা টপিক এটা উলিয়ালোঁ আলোচনা হ'ল বা ফোন কৰোঁ মানুহক ফোন বুকখন উলিয়াই লওঁ মোৰ ভাল লগা মানুহখিনিক ফোন কৰি থাকোঁ সন্ধিয়া টাইমটোত একো কাম নাথাকিলে ঘৰলৈ খুব মনত পৰে মানে লগৰখিনিলৈ মনত পৰে খুব দুখ লাগে আৰু সেইখিনি মই যাওঁ আমুকত এনেকৈ বহিম বৰষুণ দিলে ক'ৰবাত ক'ৰবাত তেনেকুৱা মমেণ্টবিলাক মিছ কৰা যায় চব একেলগে বহি থকা যায় চাং টাংবিলাকত বা স্কুলৰ বাৰাণ্ডা খুব মিছ কৰোঁ আৰু লগত দোকানৰ সন্মুখত এনেই ৰৈ থকা যায় ন সেইখিনি এতিয়াও মই গ'লে মই ঘৰত মতলীয়াই এৰালচিঙা গৰু বুলি কয় নাথাকোৱেই খাবলৈ শুবলৈ আহোঁ বা লগৰখিনি ৰাতিপুৱা আহি পাবহি মানে ইউনিটি আছে আমাৰ লগৰখিনি বহুত আহে আৰু চব একেলগ হ'মে ময়ো যাম টাইম দিমেই নতুন ৰং আধানী মৰম ধূসৰ হৃদয়ত প্ৰেমৰা বাহ